নমস্কাৰ মই শিবানী আৰু আপোনালোকে সাবলৈ আৰম্ভ কৰিছে আৰআৰ নিউজ মেট্ৰিক পৰীক্ষা হ'ব নে নহ'ব এটা দুমুজা চলি আছিল কিন্তু ছাত্ৰ-ছাত্ৰীসকলৰ বাবে লৈ আহিছো এটা খবৰ শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে কেবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আজি তেওঁ কৈছে যে মেট্ৰিক পৰীক্ষা হ'ব কিন্তু কিছু পৃথককৈ কৰা হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা মন্ত্ৰী ৰনুজ পেগুৱে মন্তব্য কৰিছে যে মেট্ৰিক পৰীক্ষা হ'ব কিন্তু কিছু পৃথককৈ কৰা হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা যিহেতু সৰ্বস্তৰীয় প্ৰতিযোগিতামূলক পৰীক্ষাত ছাত্ৰ ছাত্ৰীয়ে অএমআৰ শ্বীটত পৰীক্ষা দিব লাগে সেই গতিকে ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ অৰ্থে এইবাৰ মেট্ৰিক পৰীক্ষা অএমআৰ শ্বীটত পতা হ'ব মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবে লৈ আহিছোঁ এক ডাঙৰ খবৰ ছেবাই জাৰি কৰিছে নতুন নিৰ্দেশনা 2024ৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা এবাৰ কিছু পৃথক হ'ব মেট্ৰিক পৰীক্ষা সবিশেষ এই মুহূৰ্তত আৰআৰ নিউজৰ দৰ্শকৰ বাবে লৈ আহিছোঁ 2024ৰ মেট্ৰিক পৰীক্ষাৰ সময়সীমা ঘোষণা এই নিৰ্দেশনাই জাৰি কৰিছে ছেবাই ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহত হ'ব মেট্ৰিক পৰীক্ষা কি নিয়ম থাকিব 2024ৰ মেট্ৰিক পৰীক্ষাত 50% নম্বৰ হ'ব বস্তুনিষ্ঠ প্ৰশ্নৰ বাকী 50% উত্তৰ বহীত পূৰ্বৰ দৰে লিখিব লাগিব প্ৰশ্ন উত্তৰ অএমআৰ শ্বীটত পৰীক্ষাৰ্থীয়ে দিব লাগিব উত্তৰ 16টা পৃষ্ঠাৰ উত্তৰ বহি যোগান ধৰা হ'ব পৰীক্ষাৰ্থীক ইংৰাজী সাধাৰণ গণিত সমাজ বিজ্ঞান আৰু সাধাৰণ বিজ্ঞানৰ বিষয়ৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম পুনৰবাৰ জনাইছোঁ ইংৰাজী সাধাৰণ গণিত সমাজ বিজ্ঞান আৰু সাধাৰণ বিজ্ঞান বিষয়ৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম আজি আমাৰ যি বিল আছে ইয়াত 600খনকৈ নতুন বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাৰ বিল আছে আৰু সেই নতুন বিশ্ববিদ্যালয়খন বৰ্তমান বৰ্তি থকা মহাবিদ্যালয়ৰ উন্নীতকৰণৰ জৰিয়তে বিশ্ববিদ্যালয় হ'ব আমাৰ বঙাইগাঁও আছে নৰ্থ লখিমপুৰ আছে জে বি কলেজ আছে শিৱসাগৰ কলেজ আছে নগাঁও কলেজ আছে আৰু বৰাক উপত্যকাৰ গুৰুচৰণ মহাবিদ্যালয় আছে ইয়াৰ উপৰিও আগৰে পৰা বৰ্তি থকা আমাৰ যিখিনি বিশ্ববিদ্যালয় আছে গুৱাহাটী কটন বিশ্ববিদ্যালয় সামৰি এই 7খন বিশ্ববিদ্যালয়ৰ আইনৰ সংশোধনী হ'ব কোনো মেজৰ এমেণ্ডমেণ্ট নাই কিন্তু এটা খুব প্ৰয়োজনীয় এমেণ্ডমেণ্ট আছে সেইকাৰণে আমি আনিছোঁ আৰু এখন ৰিপিলিং বিল আছে যিখন মই যোৱাকালিৰ সদনত কৈছিলোঁ অসম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অৱ কোঅপাৰেটিভ মেনেজমেণ্ট যিহেতু আমি শিৱসাগৰ বিশ্ববিদ্যালয় কৰিমেই একেটা স্থানত লগালগিকে 2খন বিশ্ববিদ্যালয়ৰ সলনি 1খন বিশ্ববিদ্যালয় কৰাৰ পৰিকল্পনা কৰা হৈছে আৰু তাত থকা যিখিনি স্থাৱৰ অস্থাৱৰ সম্পত্তি লগত তাত যি কোৰ্ছ বা প্ৰগ্ৰেম চলি আছিলে এই সকলোখিনি শিৱসাগৰ বিশ্ববিদ্যালয় স্থানান্তৰিত মেট্ৰিকটো চাওক সেইটো ছেবা এটা স্বতন্ত্ৰীয়া সংস্থা গতিকে তেওঁলোকে গাইডলাইনৰ ভিত্তিত তেওঁলোকে এটা অট'নমাছ বডি তেওঁলোকে সিদ্ধান্ত লৈছে আৰু এইটো যোৱা বছৰো কৰিছিলে যে এতিয়া আমি যিটো নতুন পেটাৰ্ণ আহিছে আৰু আমাৰ প্ৰতিযোগিতামূলক পৰীক্ষাত যিহেতু অএমআৰ শ্বীটত অবজেক্টিভ টাইপ কুৱেশ্যনৰ ওপৰত ইউ পি এছ চিলৈকে পৰীক্ষা হয় গতিকে আমি ছাত্ৰ ছাত্ৰীসকলক সৰুৰ পৰাই ট্ৰেইন কৰিব বিচাৰোঁ আৰু সেইকাৰণে ছেবাই 50% সকলো বিষয়ত নহয় 4টা বিষয়ত ইংৰাজী সাধাৰণ বিজ্ঞান সাধাৰণ গণিত আৰু ছ'চিয়েল ছায়েন্স এই 4টা বিষয়ত 50 নম্বৰ তেওঁলোকে অএমআৰ শ্বীটত পৰীক্ষা পাতিব আৰু বাকী 50 নম্বৰ সেইটো ছাবজেক্টিভ টাইপ কুৱেশ্যন এইখিনিয়ে মোক জনাইছে ছেবাই মেট্ৰিকটো আগতেও হৈছে ক্লাছ 10ৰ পৰীক্ষা মই আকৌ বাৰে বাৰে কৈ আছোঁ এইবাৰো হ'ব নাই নাই কোনো নাই চাওক আপোনালোকে ভুল শুনাটো আপোনালোকে ভুল কৰে বুজাটো ভুল কৰে বিদ্যালয় শিক্ষা সাং স্কুল লিভিং পৰীক্ষা ক্লাছ 10ত নহয় স্কুল লিভিং 12ত হ'ব কাৰণ ক্লাছ 12লৈকে এতিয়া বিদ্যালয় শিক্ষা 10ৰ পৰীক্ষাটো হ'ব আনকি 9ৰ পৰীক্ষাও হ'ব 11ৰ পৰীক্ষাও হ'ব 12ৰ পৰীক্ষাও হ'ব মেট্ৰিক মানে মেট্ৰিক শব্দটোৰ অৰ্থ হ'ল 10 গতিকে ক্লাছ 10ৰ পৰীক্ষা হৈছে হৈ থাকিব মেট্ৰিক বুলি ক'লে আগতে বেলেগ ধৰণৰ মৰ্যাদা প্ৰত্যেকটো পৰীক্ষাত তাৰ নম্বৰৰ বেলেগ ধৰণে চোৱা হয় সেই ব্যৱস্থাটো পৰিৱৰ্তন মোক জনাইছে ছেবা আৰু কাউন্সিলৰ এইকেইদিনতে তেওঁলোকে যৌথ এখন মিটিং হ'ব আৰু যৌথ মিটিংখনতে তেওঁলোকে সিদ্ধান্ত ল'ব সেইটোতো ছেবাৰ নিজা সিদ্ধান্ত গতিকে 50% অএমআৰ শ্বীটত হ'ব বাকী 50% ছাবজেক্টিভ যোৱাবাৰো অবজেক্টিভ শ্বীট অবজেক্টিভ কুৱেশ্যনটো যোৱাবাৰো আছিলে
সেবা আর কাউন্সিলর একত্রীকরণ হব, গতি একত্রীকরণ হব, এই একটা কন্টিনিউয়াস প্রসেস, গতি দুখন বোর্ড বা দুখন কাউন্সিলর ঠাইত এখন বোর্ড হব, সেটা সোনকালে হব।